কিদৰে নিয়ন্ত্ৰণ কৰিব পাৰে। লোভ মোহ কাম ক্ৰোধ এই সকলোবোৰ মানৱ জীৱনৰ এটা সহজাত প্ৰবৃত্তসমূহ মানুহৰ চৰিত্ৰত কম বেছি পৰিমাণে দেখিবলৈ পোৱা যায়। ক্ৰোধ বা সং মানৱ জীৱনৰ এনে এটা নেতিবাচক ভাৱ যিটো আমাৰ জীৱনত যিকোনো মুহূৰ্ততে বা পৰিস্থিতিত প্ৰকৃত হ'ব পাৰে। মানুহ বিশেষকৈ সং বেলেগ বেলেগ ধৰণৰে হয়। কথাতে কয় সং মানে চণ্ডাল, কিন্তু লোকৰ আকৌ কথাই প্ৰতি খং উঠে। এনেধৰণৰ লোকৰ খং অতি সোনকালে উঠে আৰু জমৰেও। কিন্তু খং উঠাৰ সময়ত খঙৰ ভকতত সেই মুহূৰ্তত যিকোনো কথা ক'বলৈ অকণো সংকোচ নকৰে তথা খং নিয়ন্ত্ৰণ কৰিব নোৱাৰি ঘৰখনৰ নানা বস্তু বাহানি দলিয়াই মনৰ সুখ প্ৰকাশ কৰে। অৱশ্যে খং কমাৰ পাছত অনুশোচনত ভোগে, ফলস্বৰূপে ঘৰখনত এটা অসুস্থ পৰিৱেশৰ সৃষ্টি হয়। সাধাৰণতে দেখা যায় যিকোনো কাম নিজৰ পচন্দমতে নহ'লে বা ইচ্ছাৰ বিৰুদ্ধে কৰিব লগা হ'লে বা সময়ত বিচৰা বস্তুটো সময়ত নাপালে বা কোনোবাই বেয়া কথা ক'লে তেতিয়াই প্ৰায়ভাগ লোকৰে খং উঠে। কেতিয়াবা এই খং বাহ্যিক ৰূপে প্ৰকাশ পায় আৰু কেতিয়াবা অন্তৰতে থাকি যায়। বহুতে আকৌ সহ্য কৰি দমাই ৰাখে, নিজে গুজৰি গুমৰি থাকে, অশান্তিত ভোগে। প্ৰকৃততে খঙৰ আৱেগ কাম হ'ল পৰিস্থিতি নিয়ন্ত্ৰণ থাকে আৰু বেছি হ'লে নিজৰ ওপৰতে নিয়ন্ত্ৰণ নাথাকে। সেই সময়ত তেওঁক অশেষ বুজাবলৈ চেষ্টা কৰিবলৈও কাৰো কথা শুনাৰ বাবে আগ্ৰহী নহয় বা ধৈৰ্যও হেৰাই যায়। ফলত খঙৰ আৱেগত তেওঁ কি কৰি পেলাই সেয়া নিজেও গম নাপায়। খং নিয়ন্ত্ৰণত ৰাখিব পাৰিলে পৰিস্থিতি বেয়াকৈ নগৈ কাৰো লগত মনোমালিন্য হোৱাৰ সম্ভাৱনা নাথাকে। অৱশ্যে এটা কথা ঠিক যে খং বাহিৰত হ'লেহে মন শান্ত হয়, কিন্তু এই খং ইতিবাচক ৰূপে প্ৰকাশ পালে সকলোৰে কাৰণে মংগল। আনহাতে অতি খঙাল আৰু প্ৰায়ে খং কৰি থকা লোকৰ পৰা মানুহে সদায় নিজকে বচাবলৈ চেষ্টা কৰে, কিয়নো এনেধৰণৰ লোকে খং উঠাৰ সময়ত দুই ধৰণৰ কাৰ্য কৰা দেখা যায়। নিজকে দুৰ্বল লোকৰ ওপৰত অযথা খং কৰি দেখুওৱা অথবা তেওঁৰ লোকচান কৰি অতি আনন্দিত হয়। যি কি নহওক, সমাজত অধিকাংশ লোকৰ ক্ষেত্ৰত কথাই কথাই অসন্তুষ্টিৰ ভাৱ প্ৰকাশ কৰে, সেয়া কথা ক'বলৈ অকণো কুণ্ঠাবোধ নকৰা খং দেখুওৱা এটা স্বভাৱত পৰিণত হৈছে। সেয়ে আজিৰ সম্বন্ধসমূহত এনে প্ৰভাৱৰ ফলত মানুহৰ মাজত আন্তৰিকতা বহুখিনি কমি যোৱা পৰিলক্ষিত হৈছে। বিশেষকৈ যুৱচামৰ মাজত এই বাৰুকৈ বৃদ্ধি পাইছে। বাটে ঘাটে সৰু সৰু কথাতে তৰ্ক আৰু কাৰ্যতে লিপ্ত হোৱা এই চাম নৱপ্ৰজন্মৰ ডাঙৰ সৰু কাকো নামানি মাৰধৰ কৰাৰ বাদেও নিজৰ পিতৃ মাতৃক অপমানিত কৰিবলৈ লজ্জাবোধ নকৰে। কেতিয়াবা আকৌ এনে এটা পৰিস্থিতিৰ উদ্ভৱ হয় যে খঙৰ সমকত কোনো কথাই চিন্তা নকৰাকৈ হত্যাৰ দৰে ডাঙৰ জঘন্য অপৰাধ সংঘটিত কৰি পাছলৈ নানা কষ্ট ভোগ কৰিবলগীয়া হয়। গতিকে আমি আমাৰ জীৱনশৈলীত খঙত প্ৰাধান্য নিদি খং উঠাৰ সময়ত মনটো অন্য ফাললৈ গৈ বেলেগ সময়ত গুৰুত্ব দি ব্যস্ত ৰাখিবলৈ চেষ্টা কৰা উচিত। নিজৰ পচন্দ আৰু ৰুচি অনুযায়ী কাম কাজ কৰিও খং দমন কৰি খঙৰ মাত্ৰা কম কৰিব পৰা যায়। খং উঠাৰ সময়ত মনটোক শান্ত কৰি নিজকে বুজাবলৈ চেষ্টা কৰি কিছু সময় মনে মনে থাকি মুকলিকৈ ওলাই আহিলৈও খং পাতলি হৈ যায়। তদুপৰি নিয়মিতভাৱে উপাসনা, ধ্যান আৰু আত্মচিন্তনৰ অভ্যাস কৰিলে যি কথাতে খং উঠিছিল সেই বিষয়ে গম পোৱা যায় বা ধৰিবও পাৰি। তেনেকুৱা পৰিস্থিতিত কি কৰিলে উচিত হ'ব সেই বিষয়ে অনুমান কৰিব পাৰি। এনেদৰে নিজা বুদ্ধিৰেও মনটোক শান্ত কৰি খং বা